नमस्कार मैं मधुस्मित आपलोक मोर चेनेल स्वागत नतुन भिडिओर सहित और आज स्पेसियल दिन मोर कारण आज मोर रिंग सेरेमनी आज आपलोल आगर क्या भिडिओ जो चाहसे गम पासे और जिस आज प्रथम चाहसे क्या बजिसे साढ़े छटा मैं छटा बजा सार पाल कि इन बेसि कुली पड़े मैं मुख धुई कुली मानने सांघातिक कुली पड़े आज मानने कूए देखा ना रब देखा आसने के कुली पड़े कुली पड़े इन चाह बना एफाले एजनी भंटी शुए आज उठाय ने आईता माही शुई आसे कि आज सोकाले न पुबाली मूक मेकअप कर दुकान तहिले घर पर मैं गा धुब आज गा तो धुई आसोकाले ओ ककार का सबत से सोकाले उठे मैं उठोते गा धुई आजरी इन कुली पड़े बालिये फोन कर घर पर ऊल् से बोले तार मेकअप आसने सोकाले मूक उलिया दी मैं इतना गा तो धुई आँ तारको देखा थी अपना आज दिन तो कि है कि ना जीव मैं भिडिओ मैं तो भिडिओ न सब भिडिओ ये सबके कैसो और थी मूक दी दिवी और जानो नजानो कि देखा पारो कि मैं जिम्मे पारो सीमें देखामे और मैंने देखा ट्राई करमे कि मोर ऊर तो फोन तो नाथे और फोन तो थको भिडिओ नारिम हम कबाक कह दु लगे चाहिए भिडिओ तो मैं इतना गा धुई आँ गा सा धुई और पुबाली गा धुई थकते पाले ही पुबाली हेलो बजिसे क्या साढ़े सतटा हम हल मेकअप तो स्टार्ट कर दू मेकअप तो स्टार्ट कर भिडिओ नो भंटीहत सब कम व्यस्त तार पास अपना मैं लग पाई आसो मैं जी पार सीमान ट्राई करी पार खाली एकदम कन्टिन्यू करम मेकअप तो कर लो सजा नह नयन सजा आको घर ले गए आईता सुधिसे लगे मोर मेकअप लिपस्टिक लगाल मेकअप हेयर स्टाइल खोपा तो बांधे आ मानने फ्रंट साइड तो कर बेक साइड तो आ बाकी मुखर मेकअप न मोबाइल एडाल मांग टिका गहना आज मैं भबा गहना एटो गहना लैसिलो बुलिजे कैसिलो आगर भिडिओ तात एटो आरो एटो पुबालिये आनिसे काली एटो नतुन आरो एफाले फुल एफाले जिप्सि लगाइसो केनेकुवा लागिसे आपोनालोके कमेन्ट करि जनाबो दे आरो आई मेकअप तो मोर खूब बेसि भाल लागिसे बिराट धुनिया लागिसे मोर आरो दुफाले मुठि खारु पिधिसो
ওলাই মেলি হয়ে গল এতিয়া অকনমান ফটো চটো মারিল রিল দুটামান বনালো আপনাদের ইনস্টাগ্রামত চাব পারে বেদস্মিতা শইকীয়া বলে আছে চাব এতিয়া বাজিছে কেটা এতিয়া বাজিছে 9টা বাজিবই হল আর 10টামান বজাতে আহিব দরা ঘরের পর আর আমি এটা কি করি ভিতর মাহাতে পুরা কাম সাম করে আছে আর আজরি হবই পড়া নাই আর ভিতর থাকিলে মানে মনটো বেয়া লাগি থাকে সেকারণে মানে বাইরতে আসোহি জেঠাই মানে ফোন অকন কানিছে আর সেকারণে বোলো নাই এজনীয় কারণে সবে কানি দিব নহয় পরিবেশটা হেই হয়ে যাব মানে মানে সেকারণে অকনমান আঁতরি আছো আর এটা রিং সেরিমনি হে সেকারণে ইমান মনটো হেই লগা নাই বারো আমার ভন্টিক অকন দেখাই দিও তাই ফ্রক পিন্ধিছে বাৰু হৈ আছে আৰু ফ্রকে পিন্ধক বিয়াত বেলেগ কথা পিন্ধিব তাৰপিছত ক্লিপ কিটা দেখা দে সুমনে আনি দিছে সুমন দা মানে দৰা দৰা আজি ফোন অফ মানে চার্জ নাই হেনো দৰা হুয়ে আছে নেকি মই মুনুলে ফোন কৰিছিলোঁ দাদা হুয়ে আছে বোলে নাজানো আৰু দৰা কি কেতিয়া আহিব টোপনি মেইন তাৰ কাৰণে আজিও সি হাৰ পোৱা নাই আর মেহেন্দি তো দেখিছে ইমান ধুনিয়াকে ধরলে চাকসন কি হল তো পয়েন্ট আছে নি ভাইটি বিয়াত হুবলে আহিছে হি বিয়াত হুবলে আহিছে ও মই বোলো হাতটাতে অহা মানুহ নাই এতিয়ালৈকে হাতটাতে আহিম বুলি কালি কৈ থৈ গৈছে এতিয়া 9টা বাজিছে মই থালিখন সজাই লৈছোঁ যোনখন থালিত আঙুঠিটো থ'ম তাতে ফুল দি পেলাই নি সজাই লৈছোঁ ভণ্টিয়ে অকণমানকৈ ভিডিঅ' কৰি দিছে আৰু অকণমান এফালে খোৱা জেগা এফালে বনাই আছে আহিলে বনাই আছে খানা বনালি ব্লগ ইয়াতো ব্লগ এটা খুড়া ইমান ওখ মানুহটো নোলাইছে নহয় ওলালি ওলালি আহিলে অ জুড়ি মনে মনে হৃদয় কি যে মুখ ভরে মুখ ভরা বহু মরমে পুরি আহি কলে যে পাহাড় সুরাকে মেঘে মেঘে যাসি আরে দাদর ঝুড়ি দিয়ে বেকে রে হিরে হিরে জুপিয়া আবেগের কুই যায়
খুনা খুনা তিরি তির নাই ভাগর আবে গর রাঙি ফুলে দৰা আহি বহি আছেহি। দৰাৰ বিৰাট ভয় লাগিছে, বিৰাট নাৰ্ভাছ ফিল কৰিছেহি। তাৰ মুখখন যাওকচোন কেনেকুৱা কৰি আছে। আৰু এইফালে মোৰো অৱস্থা একেই, মোৰো বিৰাট বেছি ভয় লাগিছে। আৰু ভণ্টিয়েহে সেইটো ভিডিঅ' কৰি ৰাখিছিলে, দৰাক মই দেখাই নাই দৰা ক'ত আছে, গম পাওঁ দৰা আহিব বুলি। কিন্তু মোৰ বহুত বেছি ভয় লাগিছে, বহুত বেছি নাৰ্ভাছ মানে, আৰু পুৰা কঁপিছোঁ, ঠকঠককৈ কঁপিছোঁ। কোন আছে, কোন আহিছে, কোন সন্মুখত আছে, মই একোৱে দেখা নাই, চাবলৈ মানে সাহসেই হোৱা নাই। মই মাথো গৈছোঁহে আৰু। এতিয়া মোক ইয়াতে বহাব আৰু নিয়মখিনি কৰিব, এতিয়াৰ পৰা চাই যাওক আৰু। মই যিমান পাৰোঁ ভইচ অভাৰ দি থাকিম।
দেখিলেই মোক আঙুঠি পিন্ধালে, তাৰপাছত ফুট দিলে, কপালত দিছে, হিৰত নাই দিয়া, আৰু তেওঁলোকৰ ফালৰ পৰা যিযোৰ কাপোৰ দিছিলে সেইযোৰ মোক পিন্ধিবলৈ দিলে, মানে মই ভিতৰত পিন্ধি ল'লোঁ আৰু মোক গাত লগাই দিলে, মই ভালদৰে ভিতৰত পিন্ধি এতিয়া আমি দুয়ো সমাজৰ ওচৰত সেৱা লৈছোঁ। আমাৰ সেৱা পাছত আমাৰ ঘৰৰ পৰিয়ালৰ সকলোৱে সেৱা লৈছে সমাজৰ ওচৰত। এতিয়া ফটো মৰা ষ্টাৰ্ট হৈ গ'ল। ফটো যিকেইখন মাৰিছোঁ মই ইয়াতে এড কৰিয়ে দিম বাৰু, বেছিকৈও মৰা নহ'লে দৰাই বৰলাজ কৰে ফটো মাৰিব, সেইকাৰণে ভালকৈ মৰা নহ'লে। আৰু এতিয়া মান দিয়া কামটো আৰম্ভ কৰিছোঁ। আইতা সকলোতকৈ ডাঙৰ, সেইকাৰণে আইতাক ফাৰ্ষ্টতে দি লৈছোঁ। আৰু ইয়াত তাৰ আইতা হয়। আমাৰ ইয়াতে এইটো তামোল পাণ পেলোৱা নিয়মত মানে সকলোকে মান ধৰিব লাগিব, যি আহে মানে যোন আহে সকলোকে মান ধৰিবই লাগিব। সেইকাৰণে চবকে মান ধৰিছোঁ। এয়া পাপা হয়, পাপাক মান ধৰি লৈছোঁ। এয়া মা, পাপাৰ পাছতে মাক মান ধৰিলোঁ, তাৰপাছতে ধৰিছোঁ এয়া খুৰী হয়, খুৰীক মান ধৰিলোঁ। আৰু যিসকল আহিছে সকলোকে মান ধৰি আছোঁ, এয়াও খুৰীয়ে হয়, এয়া খুৰা, এয়া দৰা, দৰাক মান ধৰিছোঁ, এয়া দাদা হয়। তাৰপাছত মান ধৰা কাম হৈ গ'ল আৰু। সৰুসকলক মানে সেৱা কৰি দিব নালাগে, তেওঁলোকক হাতে হাতে দি দিয়া হৈছে। আৰু এতিয়া খোৱা বোৱা ষ্টাৰ্ট হৈছে, দৰা ঘৰৰ সকলোৱে ইয়াতে খাইছে, আৰু আমাৰ ভকতসকলে সেয়া দেখিলেই তলতে খাইছে তেওঁলোকে। আৰু খোৱা বোৱা সকলোবোৰ হৈ যোৱাৰ পাছৰ পৰিৱেশ এয়া, তাৰপাছত ভ্লগ কৰা নহ'লে আৰু। এতিয়া ফটো মাৰিছোঁ, এয়া আইতা হয় মোৰ মামাহঁতৰ ঘৰৰ ফালৰ, এয়া ফটো, আৰু এয়া ককা হয়, আৰু সকলোৰে লগতে ফটো মাৰিলোঁ। আৰু আমি ফটো মাৰি আছিলোঁ, এইখিনি অকণমান ভিডিঅ' কৰি থৈছিলে ভণ্টিয়ে, এয়াও দেখাই দিছোঁ। আৰু আমাৰ ফটোখিনি মই ইয়াতে এড কৰি দিছোঁ। আজি এদায় হ'ল আৰু, মানুহ চব গ'ল, দৰা গ'ল, এতিয়া দৰাত আকৌ বাইকতহে আহিছিলে, দৰা হেৰিয়াত নাই অহা, গাড়ীত নাই অহা, দৰা লাষ্ট। আৰু সিহঁতি এতিয়া যায়গে, আৰু ৰেচা যায়, অনামিকা অথনিয়ে গ'ল, গীতা যায়গে, অথনি গীতাক দেখাইছিলোঁ, আন্ধাৰ হৈছিলে নি, এই ইহঁতক দেখাবলৈ সময়ে পোৱা নাই, যদি উৰেচাত দেৱা বিয়াত যে দেখাইছিলোঁ তাই, তাৰপাছত পুবালি মেকআপ কৰিটো গুচিয়ে গ'লগে, বোলে ভণ্টি মুনুহঁত গ'ল আজি, মই এতিয়া কাপোৰ চাপোৰ সলাওঁগে আৰু, এতিয়া আন্ধাৰে হ'ব হ'ল আৰু, 4:30 হ'লনে। আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ, কেনেকুৱা পালে কমেণ্টত জনাবলৈ একেবাৰে নাপাহৰিব। যদিহে ভাল পাইছে এটা লাইক কৰি দিব ভিডিঅ'টোত, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়া মই ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকলৈ ন'টিফিকেশ্যন যাব। আৰু আজি এইটো ভিডিঅ' ইয়াতে সামৰিছোঁ, ধন্যবাদ।